পেনড্ৰাইভত আমি ডাটাখিনি চাবৰ কাৰণে চেষ্টা কৰিছোঁ, কিন্তু তাৰ ডাটাখিনি হাইড হৈ আছে, মানে কোনো ধৰণৰ ডাটা শ্ব' কৰা নাই। তো তাৰ ডাটাখিনি কেনেকৈ শ্ব' কৰাব পৰা যায়, তো তাৰ কাৰণে আমি এটা নতুন ভিডিঅ' আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ। পোনপ্ৰথমতে আমি কি কৰিছোঁ, উইণ্ড'জ প্লাছ আৰ এই দুটা কি প্ৰেছ কৰি কিনে আমি কামাণ্ড প্ৰম্পটটো ওলাই লৈছোঁ। তাৰপিছত আমি যেতিয়া কামাণ্ড প্ৰম্পটটো ওলাব, আমি ড্ৰাইভটো কোনটো ড্ৰাইভত পেনড্ৰাইভটো লাগিছে এইটো চাই ল'ম। আমি দেখিছোঁ যে এইচ ড্ৰাইভত পেনড্ৰাইভটো লাগিছে। তাৰপিছত আমি কি কৰিম, আমি কামাণ্ডত গৈ আমি ইয়াৰ যিটো চি ড্ৰাইভত এতিয়া শ্ব' কৰি আছে ন, তো আমি ড্ৰাইভটো চেঞ্জ কৰি এইচ ড্ৰাইভত সোমাই গ'লোঁ। তাত আমি টাইপ কৰিব লাগিব কি এট্ৰিব ATTRIB এট্ৰিব স্পেচ -s -h -r আৰু স্লেছ দি কিনে কি দিব লাগিব, এছ দিব লাগিব আৰু স্লেছ দি আমি ডি দিব লাগিব। তাৰপিছত এণ্টাৰ প্ৰেছ কৰিম। কিছু সময় ৰখাৰ পিছত দেখা পাব যে আমাৰ ড্ৰাইভটো আকৌ ব্লিংক কৰিছে, এইচ ড্ৰাইভটো। তাৰপিছত আমি চাম শ্ব' কৰিছেনে বস্তুখিনি পেনড্ৰাইভত। য়েছ হয়, আমি দেখিলোঁ যে আমি পেনড্ৰাইভটোত যিখিনি ডাটা আমাৰ হাইড হৈ আছিলে কিবা কাৰণত, সেইটো ডাটাটো কি হৈ গৈছিলে, শ্ব' কৰিছে।